কবিতাৰ শিৰোনাম প্ৰেমৰ সুবাস। এজাক আৱেগৰ বতাহৰ সুবাসে মোৰ গাত বৰ জোৰকৈ খুন্দা মাৰিছে। এই বতাহে যেন প্ৰেমৰ সুবাস আনিছে, মোক প্ৰেমত মতলীয়া কৰি তুলিছে। সৌ যে তিনিআলিৰ কেঁকুৰি আড্ডাস্থলীত বহি থাকোঁতে তোমাৰ সেই মুখৰ হাঁহিটো দেখি মোৰ মনটো থৌকিবাতো হৈ পৰিছে। যেন মোৰ মনটো প্ৰেমৰ সুবাসে বৰ জোৰকৈ খুন্দা মাৰিছে। যেন আৱেগৰ নদীৰ নিজৰাটো মোৰ ফালেই গতি কৰিব ধৰিছে। এতিয়া যেন এই বতাহজাকক মোৰ কাষলৈ টানি আনিব বিচাৰিছোঁ। বহু দিনৰে পৰা মনত সাঁচি ৰখা আৱেগবোৰ তোমাতেই সিঁচৰিব খুজিছোঁ। মোৰ আৱেগবোৰ তুমি ল'বানে আঁকোৱালি? মোৰ ব্যথাবোৰ তুমি ল'বানে সাৱটি? মোৰ দুহাতত ধৰি একেলগে খোজকাঢ়ি যাবানে জীৱন জুৰি?